নমস্কার ইয়া দ্রুত সংবাদ স্টুডিওত মই গীতাশ্রী বিজেপিৰ দিগন্ত কলিতা আৰু দিলীপ শইকীয়াৰ অনুমোদন লৈ কংগ্ৰেছৰ টিকট দিছে মাধৱ ৰাজবংশী নৱগঠিত দৰং উদালগুৰি সমষ্টিৰ কংগ্ৰেছ পাৰ্টী মাধৱ ৰাজবংশী এখন ৰাজহুৱা সভাত এই বিস্ফোৰক অভিযোগ উত্থাপন কৰে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই Rajor Athas Hajar Soka Atanota vote King Rod Fotatikar had Bosto Koribo, Duikuti, Tialis, Lak, Hazar, Noho, Hati Koraki Votare, Vote Grohon or Babe Hajukora, who is a Sotris Hajar, Tiniho, Ahita EVM, Protikoraki Bratia, Bioy Koribo, Paribo, Horbatik, Noboil Akoka, Moniran Devan Great Center, Stapon Korahobo Strong Room. লোকসভা নির্বাচনৰ অনন্তংকা বজাবলৈ সোমবাৰে করিমগঞ্জলৈ যাব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা নির্বাচনৰ দিন ঘোষণাৰ 15 ঘণ্টাৰ ভিতৰত মুখ্যমন্ত্রীৰ আগমনৰ বাৰ্তা পাই উৎফুল্লিত করিমগঞ্জ বিজেপিৰ কাৰ্যকৰ্তাসকল ৰাজ্য মুখ্য নির্বাচন বিষয়ৰ সংবাদমেল ৰাজ্যত মুঠ ভোট কেন্দ্ৰৰ সংখ্যা 28658 টা আৰু বঙাইগাঁও কামৰূপত বৃদ্ধি ভোটদানৰ ভোট কেন্দ্ৰৰ সংখ্যা নির্বাচনৰ বাবে হাজু হৈছে 34380 টা ইভিএম 15 কৈ অধিক ভোটার থকা ঠাই বৃদ্ধি ই ভোট কেন্দ্র আৰু ৰাজ্যত ভিভিপ্যাট আছে 37745 টা 20 মার্চৰ পৰীক্ষণ হ'ব ইভিএম আৰু ভিভিপ্যাটৰ আৰু প্ৰতিগৰাকী প্ৰাৰ্থীৰ নিৰ্বাচনী ব্যয়ৰ সীমা 90 লাখ টকা 55 শতাংশ ভোট কেন্দ্র থাকিব পুনপটীয়া সম্প্ৰচাৰ ব্যৱস্থা 99.99 শতাংশ ভোট কেন্দ্রতে থাকিব সকলোখিনি সা-সুবিধা ইতিমধ্যে আৰম্ভ হৈছে নিৰ্বাচনী বিষয়ৰ প্ৰশিক্ষণ ইভিএম কৰিহুৱা বাহন সমূহ থাকিব জিপিএছ সেৱা প্ৰতিখন নিৰ্বাচনী জিলা থাকিব নিয়ন্ত্ৰণ কক্ষ ভোট কেন্দ্ৰ সমূহত গঢ়ি তোলা হ'ব কটকটীয়া নিৰাপত্তা বেহু নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে গুৱাহাটী লোকসভা সমষ্টিৰ নিৰ্বাচনক লৈ কামৰূপ মহানগৰ জিলা আয়ুক্তৰ সংবাদমেল সম্বোধন সংবাদমেলত জিলা আয়ুক্ত তথা জিলা নিৰ্বাচনী বিষয়া গৰাকীয়ে প্ৰকাশ কৰিলে গুৱাহাটী সমষ্টিৰ সবিশেষ আত্মে তৃতীয় পৰ্যায়ত হ'ব গুৱাহাটী সমষ্টিৰ লোকসভা নিৰ্বাচন 10টা বিধানসভা সমষ্টিৰ 5টা সমষ্টি কামৰূপ মহানগৰ জিলাৰ আৰু গুৱাহাটী সমষ্টিত মুঠ 20,19,444 গৰাকী ভোটাৰ আছে ইয়াৰ ভিতৰত 9,93,268 গৰাকী পুৰুষ ভোটাৰ ইয়াৰ বিপৰীতে মহিলা ভোটাৰৰ সংখ্যা 10,26,118 গৰাকী আৰু ইয়াৰে 58 গৰাকী তৃতীয় লিংগৰ ভোটাৰ গুৱাহাটীত মুঠ 1023 টা ভোট কেন্দ্র আছে আৰু সমষ্টিটোত মুঠ 2181 টা ভোট কেন্দ্র আছে মনিৰাণ দেৱান ট্ৰেড সেন্টাৰত হ'ব ষ্ট্ৰং ৰুম আৰু ভোট গণনা 4 জুনত হ'ব ভোট গণনা লোকসভা নিৰ্বাচন সম্পৰ্কীয় আয়োগৰ বাবে ফোন নম্বৰ হ'ল মুকলি 1905 নম্বৰত কৰি দিব পাৰিব নিৰ্বাচন সম্পৰ্কীয় যিকোনো অভিযোগ বা তথ্য নেবাৰে সংবাদমেলত কামৰূপ জিলা আয়ুক্ত কৰিলে ঘোষণা গুৱাহাটী প্ৰাগজ্যোতিষপুৰত নৱবিবাহিতা মৃতদেহ উদ্ধাৰ কৰাক লৈ চাঞ্চল্য অলকা দাস নামৰ মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ দুমাহ পূৰ্বে সুনীল শৰ্মাৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল মহিলাগৰাকীয়ে স্বামীয়ে হত্যা কৰা মহিলাগৰাকীক অভিযোগ আৰু পলাতক স্বামী সুনীল শৰ্মা বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান কামপুৰ কপিলী নদীত গা ধুবলৈ গৈ দুই যুৱক হৈছে নিখোজ সন্ধানহীন মানস বৰুৱা আৰু অমৰজ্যোতি বৰুৱাৰ ঘৰ কামৰূপৰ চৰাইহাগীত 16 আৰু 12 বছৰীয়া এই ল'ৰা দুজনৰ সন্ধানত স্থানীয় লোক আৰক্ষী আৰু এছডিআৰএফ বাহিনীয়ে অভিযান চলায় Silchar, Narahingha Purat, Bhayankar Poth Durghatana, Jatribahi Bas aru Truckor Majot Mukhamukhi Sangharsha Durghatana, Titate Nihoto Tini Goraki Jatri, Ahoto Keibajono Jatri Chikitsalayot Bharti, Silchar Aizol Sangjogi Pothot Ei Bhayankar Durghatana. Oporadhor Gusor Thoka Prarthir Babe Ebar Sahostro Hoa Nirbachan, Nirbachan Ayoge Prokash Kora Onukori Dole Egoraki Oporadhir Gusor Thoka Prarthi Kiyo Mononito Kora Hol Take Upojukto Karon Dorkhabo Lagibo Eke Somoyote Sangbad Madhyomot Dibo Lagibo Spostikoron. এবাৰ স্বয়ং ডিএসপিৰ বিৰুদ্ধে বন কৰা নাবালিকাক যৌন নিৰ্যাতনৰ অভিযোগ আৰু গুছৰ ডেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমীৰ ডিএসপি কিৰণ চন্দ্ৰ নাথৰ বিৰুদ্ধে অভিযোগ উত্থাপন শনিবাৰে নিশা ডেৰগাঁও থানাত উত্তেজনাময় পৰিস্থিতি বন কৰা নাবালিকাগৰাকী ভয় ভাবুকি দেখুৱাই দীৰ্ঘদিনৰ পৰা যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ ডিএসপিগৰাকীৰ বিৰুদ্ধে অতি শীঘ্ৰে ডিএসপি কিৰণ চন্দ্ৰ নাথক গ্ৰেপ্তাৰৰ দাবীত ভুক্তভোগীৰ লগতে স্থানীয় ৰাইজ মহিলা সংগঠন সৰব হোজাই ৰায়কটা কছাৰিগাঁৱত ভয়ংকৰ ঘটনা কুলাত কেছুৱালে পথাৰৰ মাজত ৰৈ থকা মহিলা হাতীৰ খুন্দা আৰু হাতীৰ খুন্দাত কুলাৰ কেছুৱাৰ সৈতে পথাৰৰ মাজ খালত বাগৰি পৰিল মহিলাগৰাকী কিন্তু তাৰ পিছতো কথা অপি প্ৰাণ ৰক্ষা পৰিছে মহিলাগৰাকীৰ লগতে কণমানি কেছুৱাটিৰ
অনিবাৰ দেখন মুখ্য নিৰ্বাচন বিষয়া ঘোষণা কৰিলে নিৰ্বাচনৰ দিন আৰু নিৰ্বাচনৰ দিন ঘোষণাৰ সমান্তৰালকৈ প্ৰকাশ কৰিলে নিৰ্বাচনৰ বিভিন্ন দিশ নিৰ্বাচনৰ ফলাফলৰ অন্তত বিভিন্ন ৰাজনৈতিক দলে ইভিএমক দোষাৰোপ কৰাটোকো ব্যংগাত্মক ৰূপত শাৰীৰে প্ৰকাশ কৰিলে মুখ্য নিৰ্বাচন বিষয়া ৰাজীৱ কুমাৰে লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ অভিযান অন্ধ্ৰপ্ৰদেশত আজি প্ৰধানমন্ত্ৰী এনডিএৰ প্ৰাৰ্থী সমৰ্থনৰ প্ৰথমখন নিৰ্বাচনী প্ৰচাৰ সভা লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেওবাৰে অভিযান আৰম্ভ কৰে অন্ধ্ৰপ্ৰদেশত প্ৰধানমন্ত্ৰীৰ এনডিএ প্ৰাৰ্থী সমৰ্থনৰ প্ৰথমখন সভা লোকসভাৰ সমান্তৰালকৈ বিধানসভা নিৰ্বাচনতো হবলগীয়া ৰাজ্যখনতেই প্ৰধানমন্ত্ৰীৰ সৈতে নিৰ্বাচনী প্ৰচাৰত ভাগ লৈ প্ৰাক্তন মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে দেওবাৰে পুৱাৰ ভাগতে অনুষ্ঠিত হয় মোদী চৰকাৰৰ কেবিনেট বৈঠক কেইবাটাও কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত ললে আৰু প্ৰধানমন্ত্ৰী মোদীয়ে বাৰাণসীত বিজেপি কাৰ্যকৰ্তাৰ টিফিন পাৰ্টিৰ সৈতেও ভাৰ্চুৱেলি এক ভাগ লয় অনুষ্ঠানত কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰা আজি অন্ত পৰিলে মহাৰাষ্ট্ৰ মুম্বাইত আৰু প্ৰথমে সমগ্ৰ ভাৰত জুৰি এই ভাৰত জোৰো ন্যায় যাত্ৰাত অংশ ললে ৰাহুল গান্ধীয়ে বৃহৎ সমদলৰ অন্তত সামৰণি পৰিলে কংগ্ৰেছৰ এই ভাৰত জোৰো ন্যায় যাত্ৰা ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে চলালে নিৰ্বাচনী প্ৰচাৰ চাবুৱা লাহোৱাল সমষ্টিৰ অসম গণ পৰিষদৰ কাৰ্যালয়ত উপস্থিত হল সৰ্বানন্দ সোণোৱাল সৰ্বানন্দ সোণোৱালক উষ্ম আদৰণি মিত্ৰজোঁটৰ নেতাকৰ্মীসকলৰ মৰাণৰ চেপন চাহ বাগিচা লুৰিণজ্যোতি গগৈৰ নিৰ্বাচনী প্ৰচাৰ অভিযান প্ৰচাৰ চলাই সৰ্বানন্দ সোণোৱালক বিফলতাৰ খলনায়ক আখ্যা দিলে লুৰিণজ্যোতি গগৈয়ে আমি প্ৰাণ দিম কিন্তু মিছা প্ৰতিশ্ৰুতি নিদিওঁ বুলি মন্তব্য লুৰিণজ্যোতি গগৈৰ নিৰ্বাচন ব্যৱস্থাপনা সমিতিৰ 34টা বিভাগৰে হ'ব বৈঠক প্ৰতিটো লোকসভা বিধানসভা সমষ্টিৰ উপ সমিতিৰ সৈতে বৈঠক হ'ব কেন্দ্ৰীয় সমিতিৰ একোখনকৈ ফৰ্ম লৈ প্ৰতিটো পৰিয়ালৰ কাষ চাপিব বিজেপিৰ বিষয়ববীয়াসকল ৰাইজৰ প্ৰতিটো পৰিয়ালৰ সমস্যা অভাৱ অভিযোগ লিপিবদ্ধ কৰি সেইসমূহ দূৰ কৰাৰ ব্যৱস্থা বিজেপিয়ে কৰিব গৌৰৱ গগৈক অপ্ৰতিদ্বন্দ্বী আখ্যা দিছে মীৰা বৰঠাকুৰে তপন গগৈৰ সৈতে গৌৰৱ গগৈ কোনো তুলনাই নহয় বুলি মন্তব্য কৰিছে গুৱাহাটী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে পুৱাই পলাশবাৰী সমষ্টিত উপস্থিত হৈ মিৰ্জা বৰকুচি নিজেশ্বৰী মন্দিৰত আশীষ ললে মীৰা বৰঠাকুৰে সমাগত লোকসভা নিৰ্বাচনক লৈ সাজু হৈছে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত দৰং জিলা প্ৰশাসন আৰু 26 এপ্ৰিলত দৰং ওদালগুৰি লোকসভা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হ'ব ভোটগ্ৰহণ হ'ব দৰং ওদালগুৰি জিলাৰ বা দৰং জিলাৰ মঙলদৈ চিপাঝাৰ আৰু দলগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত 135টা ভোটগ্ৰহণ কেন্দ্ৰ সাজু কৰি তোলা হৈছে সম্পূৰ্ণকৈ ভোটগ্ৰহণৰ বাবে দৰং ওদালগুৰি সমষ্টিৰ 3000 বিষয়া কৰ্মচাৰীক প্ৰশিক্ষণ প্ৰদান কৰা হৈছে জিলাখনৰ মুঠ ভোটাৰ সংখ্যা হৈছে 6,97,958 আৰু ইয়াৰ ভিতৰত পুৰুষৰ সংখ্যা 3,53,683 আৰু মহিলা ভোটাৰৰ সংখ্যা 3,44,260 ইতিমধ্যে পৰ্যাপ্ত ই ভি এমো সাজু কৰি তোলা হৈছে দৰং জিলাৰ বাবে যোৰহাটত ন বিজেপি আৰু নেতা ৰাণা গোস্বামীয়ে কৰিলে শক্তি প্ৰদৰ্শন বিজেপি যোগদান কৰিয়েই ৰাজ্যিক উপসভাপতিৰ দায়িত্ব পোৱা ৰাণা গোস্বামীয়ে দেওবাৰে বিজেপি যোগদান কৰোৱালে বহুকেইগৰাকী কংগ্ৰেছী নেতাকৰ্মী কংগ্ৰেছত খহনীয়া অব্যাহত ধিং ব্লক কংগ্ৰেছৰ সাধাৰণ সম্পাদক আজিবুৰ ৰহমানে এইবাৰ ত্যাগ কৰিলে দল আৰু বহু সমৰ্থনক লগত লৈ বিজেপি যোগদান কৰিলে ৰহমানে বটদ্ৰৱা কদমনি মণ্ডল সভাপতি আবু হানিফ মোল্লাৰো বিজেপি যোগদান নগাঁও লোকসভা প্ৰাৰ্থী সুৰেশ বৰাৰ উপস্থিতিত যোগদান নেতাকৰ্মীয়ে বিচিত বিজেপি মিত্ৰজোঁটৰ সমৰ্থিত ইউ পি পি এল দলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী উপস্থিত হৈ নিৰ্বাচনী কেম্পেইনিং চলাইছে বিজনী চহৰস্থিত চিৰাং জিলা বিজেপি কাৰ্যালয়ত আদৰণি কোকৰাঝাৰ লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী বিৰোধী ঐক্য মঞ্চত ফাট মেলাৰ পিছতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য ডিব্ৰুগড়ৰ আপৰ প্ৰাৰ্থী মনোজ চানোৱাৰৰ টকাৰ বলভণ্ডী মনোজ চানোৱাৰৰ প্ৰাৰ্থিত্ব উঠাই ল'বলৈ ভূপেন বৰাই কৈছিল বুলি আনিছে অভিযোগ দেওবাৰে পুৱাই গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে কটাহবাৰীত চলালে নিৰ্বাচনী প্ৰচাৰ অভিযান গুৱাহাটী মহানগৰীৰ মৰাভৰলুৰ ওপৰত জাবৰ বুটলো আহক আৰু ছেফ ভৰলু কাৰ্যসূচীৰে ভোটাৰ ৰাইজক আকৰ্ষণ কৰাৰ চেষ্টা চলালে গুৱাহাটী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে মাছিখা খোৱাঙত বাহনী পথাৰত নিৰ্বাচনী প্ৰচাৰ অভিযানত নামিল ডিব্ৰুগড়ৰ অজাপৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ নিৰ্বাচনৰ প্ৰচাৰ নহয় যুক্তিৰে ৰাইজক ভোট দিবলৈ আহ্বান জনাইছে লুৰিণজ্যোতি গগৈয়ে বিজেপিৰ প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক নিমাতী কন্যা তথা পৰিভ্ৰমী পক্ষী বুলি কটাক্ষ কৰিছে লুৰিণজ্যোতি গগৈয়ে আগন্তুক নিৰ্বাচনক লৈ তৎপৰ প্ৰতিটো ৰাজনৈতিক দল শোণিতপুৰ সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক জয় কৰোৱাৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিছে অসম গণ পৰিষদে গহপুৰ অগপৰ সমৰ্থনত 40,000 ভোটাৰ থকাৰ দাবী আৰু অগপৰ দাবী এতিয়া বহু কংগ্ৰেছ কৰ্মী অসম গণ পৰিষদত যোগদান কৰিছে সোণোৱালক লৈ গৌৰৱ কৰে
ঘাটুয়ারে কেন্দ্রীয় মন্ত্রীসভাত সোনোয়ালর স্থানক লৈ গৌরবান্বিত হয়ে আছে। কংগ্রেস নেতা পবন সিং হাটোয়ার কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়ালর সহ থাকা সুসম্পর্কর কথা রাজহুয়া করলে কংগ্রেস নেতা পবন সিং হাটোয়ারে আবিতার বার্ষিক সাধারণ সভাত একেলগে দেখা গল সর্বানন্দ সোনোয়াল আর পবন সিং হাটোয়ার। 2024 লোকসভা নির্বাচন হব দেশের দ্বিতীয়টো বৃহৎ দীর্ঘতম নির্বাচন। 1951 চনত হয়েছিল দেশের প্রথমটো দীর্ঘতম লোকসভা নির্বাচন। 1951ৰ 25 অক্টোবর আরম্ভ হওয়া নির্বাচনের শেষ হয়েছিল 1952ৰ 21 ফেব্রুয়ারীত। এইবার 19 এপ্রিলের পর আরম্ভ হবলগীয়া নির্বাচনের সামরণি পড়বলগ আছে 1 জুনত। নির্বাচনের দিন ঘোষণার লগতে শিবসাগরতো বিজেপির তৎপরতা বৃদ্ধি। বিজেপি প্রার্থী তপন কুমার গগৈ বিপুল ভোটত জয় করার লক্ষ্যে ব্যাপক প্রচার অভিযান আরম্ভ করেছে। গেরুয়া বাহিনীয় নির্বাচনী প্রচারের কাম কাজ সুচারুরূপে করবলৈ বিধানসভা সমষ্টিয়ে খুলিছে অস্থায়ী কার্যালয়ও। সমান্তরালক বিজেপি প্রার্থী তপন গগৈর হয়ে শিবসাগরের প্রচারত নামিল জলসম্পদ মন্ত্রী পিতুষ হাজরিকা। কংগ্রেস প্রার্থী গৌরব গগৈ দেড় লক্ষাধিক ভোটত শিবসাগর জেলার লিড দিয়া হব বলে দাবি থাওরার প্রাক্তন বিধায়ক কুশল দুয়ারীর। বাক্সার হালবাড়ির অসম সরকারের ক্যাবিনেট মন্ত্রী ইউজি ব্রহ্ম কোকরাঝার লোকসভা সমষ্টির বিজেপি মিত্রজোঁটৰ প্রার্থী বিপুল ভোটত জয় হব বলে দাবি করেছে ইউজি ব্রহ্ম। মিত্রজোঁটে সমাগত নির্বাচনের 12খনক অধিক আসন পাব বলে মন্তব্য মন্ত্রীগুলি। কাজিরঙা সমষ্টির নির্বাচনী প্রচার তীব্রতর করে তুলিছে। কামাখ্যা প্রসাদ দাসে মেরাপানীত এখন নির্বাচনী সভাত ভাগ ললে আর সভাখনতে বিত্তমন্ত্রী অজন্তা নেওগে আশীর্বাদ দিলে কামাখ্যা প্রসাদ দাসক। হাজোত বরপেটা লোকসভা সমষ্টির কংগ্রেস প্রার্থী দ্বীপ বায়নীয় চলাইছে প্রচার অভিযান। হাজো ব্লক কংগ্রেসের মহিলার এখন সভাত প্রচার চলালে কংগ্রেসের প্রার্থী দ্বীপ বায়নে আর ব্যক্তি স্বার্থ পরিহার করে দেশের হকে কাম করবলে আমি উলা আছো বলে মন্তব্য দ্বীপ বায়ন। দামপুর গোরেশ্বরের বিপিএফ দলের নির্বাচনী প্রচার। দরং ওদালগুড়ি লোকসভা সমষ্টির বিপিএফর প্রার্থী দুর্গা দাসবরুয়ে প্রচার চলাইছে দেওবারে আর গোরেশ্বর সহস্রাধিক কর্মী উষ্মা আদরণি জানালে দুর্গা দাসবরু। ওদালগুড়িত বিজেপির নির্বাচনী ননদঙ্কা প্রচারত নামিল কার্যালয় মুক্তি করে ওদালগুড়ির প্রার্থী দিলীপ শইকীয়া নিজের সমষ্টির 5 লাখ ভোটর ব্যবধানত জয় হব বলে দাবি করেছে। মঙ্গলদৈ সমষ্টির কংগ্রেস প্রার্থী মাধব রাজবংশীক পাম দিব লাগিব বলে কটাক্ষ করেছে বিজেপির প্রার্থী দিলীপ শইকীয়া। যোরহাটত গৌরব গগৈ আর ডিব্রুগড়ত লুইনজ্যোতি গগৈ বেয়াক হারিব বলেও কলে সাংসদ দিলীপ শইকীয়া। চৰাইদেউ মৈদামত পূর্বপুরুষের আশীর্বাদ লৈ যোরহাটত প্রচার নামিছে কংগ্রেস প্রার্থী গৌরব গগৈ। দেওবারে চৰাইদেউ 13খন চাহ বাগিচার প্রচার চলালে কংগ্রেসের প্রার্থীগুলিয়ে। লক্ষীমপুরের কংগ্রেসের প্রার্থী খেলিব বিচরা নাই নির্বাচন। প্রার্থিত্বক লৈ কংগ্রেস দলেও লোব পৰা নাই কোনো সিদ্ধান্ত। এতিয়া লক্ষীমপুরের প্রার্থী ঘোষণাই করা নাই কংগ্রেস দলে। বিজেপির বিধায়ক মানব ডেকার মতে কংগ্রেসের প্রার্থী নির্বাচন খেলিব বিচরাই নাই লক্ষীমপুর। এ সি এস আইবুর রহমানের বিরুদ্ধে নরম বিভাগীয় কর্তৃপক্ষ চাকরি ঘুরাই পালে নিলম্বিত এ সি এস আইবুর রহমানের রহস্যজনকভাবে বিভাগীয় তদন্ত অনুসর সাইবুরের বিরুদ্ধে গাভুরা কেলেঙ্কারির গোচরত গ্রেপ্তার হয়েছিল সাইবুর রহমান। আয়বহির্ভূত সম্পত্তির গোচরটো হয়েছিল গ্রেপ্তার। এ সি এস আইবুর রহমানের বিরুদ্ধে সি এম ভিজিলেন্সত রুজু হয়েছিল 3টাক গোচর। 90 দিনের ভিতর রিপোর্ট দাখিল করব নয় বিভাগে। কিছুদিন পূর্বে জেলের পর উলাইছিল সাইবুর রহমান। অবশেষ জেলে প্রেরণ করা হল প্রবঞ্চক বঞ্জিত বর্মনক। দ্বিতীয় পোহর আছে বঞ্জিতর ন ন কুকীর্তি আর প্রবঞ্চনার ঘটনায় নাম ভাঙু খাইছিল পলাক্ষী দলবরুয়া নামের যুবতী এগারীরও। পলাক্ষী দলবরুয়ায় এই সন্দর্ভ কয় যে বঞ্জিতর এজেন্ট নহয়। চেলেংহাট রেল স্টেশনের বনকর্মীর মৃতদেহ উদ্ধার করলে চাঞ্চল্য। রাতুল গগৈ নামের বনকর্মীগীর মৃতদেহ উদ্ধার। বনকর্মীজনক কার্যালয়ের মানসিক নির্যাতন চলার গুরুতর অভিযোগ। জনক ভারদ্বাজ উপাধির বিষয়া প্রহার করেছিল এই অভিযোগ। কার্যালয়ের রেলযোগে ঘরলে উভতিছিল রাতুল গগৈ। রহস্যজনকভাবে রেল স্টেশনত উদ্ধার করা হয়েছিল মৃতদেহ। বাক্সার হিমলাত 5খনক কয়লাভর্তি ট্রাক হল জব্দ। ভূটানলৈ গৈ থকা অবস্থাতে জব্দ করেছে কয়লাভর্তি ট্রাক কেখন। আরক্ষী আটক করেছে ট্রাক কেখনের চালকক আর শিবসাগরের ভূটানলৈ কয়লাখিনি নিয়ার সরবরাহর চেষ্টা করেছিল। তেজপুরের চুরি হওয়া বাহন সামগ্রী উদ্ধারক লো চাঞ্চল্য। প্রতিনিশা তেজপুরের চুরি হয়েছিল AS12CC2439 নম্বরের বাহনখন। তেজপুর আরক্ষী সামগ্রীর এজন স্থানীয় যুবকর সহযোগিতা সামগ্রী সাপ্তাহিক বজারের সমীপর উদ্ধার করবলে সক্ষম হয় বাহনখন। করাত্ত করা নাই চুরিকাণ্ড জড়িত কিন্তু এজনকো। দক্ষিণ হালপরার ফুল কাটারিত হানি ট্রাপিংয়ের চক্র উৎখাত করেছে নিশা আরক্ষী। অভিযান চলাই 3 অপহরণকারী গ্রেপ্তার করেছে। বিহার আরক্ষীর আরক্ষীর সহযোগত চলছিল অভিযান। অপহরণকারী কবলের উদ্ধার করা হয়েছে বিহারের অভিনন্দন কুমার নামের লোকজনক। প্রেমের চলনার যুবতীগিয়ে যুবকজনক মাতি আনিছিল। এনসিপি গুৱাহাটীর অভিযানত বৃহৎ পরিমাণের গাঞ্জা হল জব্দ। দেওবারে প্রায় 1200 কেজি গাঞ্জা 2 সরবরাহকারী গ্রেপ্তার করেছে। লগতে অভিযানকারী দলে এখন ট্রাকের বহিরাজ্যলৈ সরবরাহের চেষ্টা করেছিল দুয়ে।
কলিয়াবৰা আমবাগানত জব্দ কৰা হৈছে সুৰাং কাঠৰ ফান্তা আৰু কুঠাৰীৰ পৰা জুৰি অভিমুখী গৈ থকা অৱস্থাতে বহন ভৰ্তি কাঠ ভৰ্তি বাহন জব্দ কৰিলে ৰাইজে সুৰাং কাঠখিনি ৰাইজে জব্দ কৰাৰ পিছতে ঘটনাস্থলীৰ পৰা কিন্তু পলান কৰিলে বাহনৰ চালকে ঢিঙৰ ঢুকগুৰিত মুকলিকৈ চলিছে লাখ লাখ টকাৰ জুৱা খেল ঢিঙৰ ঢুকগুৰি বজাৰ ৰাজিজুল হক নামৰ লোকজনৰ ঘৰত ইকৰামুল হুছেইন কামাল উদ্দিন আৰু এমদাদুল হুছেইনৰ নেতৃত্বত চলিছে অবৈধ জুৱাৰ আড্ডা সোমবাৰেও দেখিও কিন্তু সকলোবোৰ চকুমুদা কুলিৰ ভাৱত আছে নগাঁওৰক্ষী সিরাজুলি মডেল হাসপাতালত চুরিকাণ্ড নিশা সিরাজুলি চিকিৎসালয়ত কর্মরত চতুর্থ বর্গর কর্মচারী পূজা ডেকা আর নার্স জালিমী বসুমতারী আবাসিক গৃহ সুরকুমাল সুরেদুদ্দিন নিলে নগদ 27,000 টাকার সোনার আ অলঙ্কার আর সাইকেলও তেজপুর আরক্ষীর তৎপরতা চুরি গাড়ি উদ্ধার করা হয়েছে নিশা তেজপুর এক্স পুলিশ লাইনের পর চুরি হয়েছিল ছোটা মেজিক বাহন এখন নিশায় গৃহস্থই গাড়িখন চুরি হওয়ার খবর দিলে আরক্ষীক আরক্ষী গৃহস্থক লগত লৈ চলা অভিযানত সামগ্রীর পর বাহন উদ্ধার করবলে সক্ষম হয় মেৰাপানী শিবাংপাৰত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় বাইক আৰোহী ভয়ংকৰ দুৰ্ঘটনাত ছাবিছ ভূমিছ নামৰ ব্যক্তিজনৰ মৃত্যু ঘটাৰ লগতে এজন লোক আহত হৈছে আহতজনক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মৰাণৰ আমগুৰি ৰেলৰ খুন্দাত এজনৰ মৃত্যু ডিব্ৰুগড় অভিমুখী নাগালেণ্ড এক্সপ্ৰেছ খুন্দাত নিহত হৈছে থিতাতে লোকজন নিহত লোকজন মৰাণ অভয়পুৰৰ জিদ্দি হুছেইন আৰু ঘটনাস্থলীত উপস্থিত হৈ মৰাণহাট আৰক্ষীৰ তদন্ত হৈছে আৰম্ভ উৰাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত ভয়াৱহ পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত এজন লোকৰ মৃত্যু মৃত লোকজন চমুৱা গাঁৱৰ মহেশ্বৰ ৰাভা ঘটনাস্থলীৰ পৰা মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে ৰেচন কাৰ্ড বিতৰণৰ নামত দলগাৰ বহু দৰিদ্ৰ পৰিয়ালৰ পৰা ধন সংগ্ৰহৰ অভিযোগ পোহৰলৈ আহিছে হাফিজুল ইছলাম নামৰ ব্যক্তিজনৰ বিৰুদ্ধে ধন সংগ্ৰহৰ অভিযোগ ৰেচন কাৰ্ড বাছনিৰ ক্ষমতাৰ অপব্যৱহাৰ কৰি ৰেচন কাৰ্ড প্ৰদানৰ নামত 3,000-4,000 টকা পৰ্যন্ত ধন সংগ্ৰহ কৰাৰ অভিযোগ উঠিছে হাফিজুল ইছলামৰ বিৰুদ্ধে নলগাঁৱত বহু দৰিদ্ৰ পৰিয়ালৰ লোকে ধন আদায় দিয়াৰ পিছতো ৰেচন কাৰ্ড লাভ নকৰাত ক্ষুব্ধ হৈ পৰিল ভুক্তভোগী ইতিমধ্যে হাফিজুল ইছলামৰ বিৰুদ্ধে নলগাঁও থানাত ভুক্তভোগী এজাহাৰ দাখিল কৰিছে ইফালে গোচৰ ৰুজু হোৱাৰ পিছৰে পৰা হাফিজুল ইছলাম পলাতক হৈ আছে ৰহাত শিশুৰ স্বাস্থ্যক লৈ হেতালি খেলিছে ৰহা সংহত শিশু উন্নয়ন প্ৰকল্প এই প্ৰকল্পৰ অন্তৰ্গত বহু অংগনবাড়ী কেন্দ্ৰ এতিয়া বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বহু অংগনবাড়ী কেন্দ্ৰ শিশুসকলে সেৱন কৰিবলগীয়া হৈছে বেলেগৰ দমকলৰ আইৰণযুক্ত পানী কি সচল ধৰ্ণাস্থলীত সংকল্প কৰ্মী সহায়িকাৰ প্ৰতিবাদ আৰু লোকসভা নিৰ্বাচনৰ অধিসূচনা জাৰিৰ পিছতে দেওবাৰৰ পৰা স্থগিত ৰখা হৈছে সচলৰ ধৰ্ণা কাৰ্যসূচী দেওবাৰে প্ৰতিবাদস্থলীত উপস্থিত সংকল্প কৰ্মী সহায়িকাই চৰকাৰে কৰা প্ৰতাৰণাৰ জবাব ভোটৰ জৰিয়তে দিব বুলি হুংকাৰ দিলে ৰঙিয়াৰ জৱাহৰ নমোদৰ বিদ্যালয়ৰ সন্মুখত ধৰ্ণাত বহিল বিদ্যালয়খনৰ কৰ্মৰত শ্ৰমিক চাফাই কৰ্মী থকা স্বত্তেও শ্ৰমিকসকলক শৌচালয় পৰিষ্কাৰ কৰিব দিয়াক লৈ আপত্তি দৰ্শোৱাৰ বাবে বিদ্যালয়খনৰ কৰ্তৃপক্ষই কোনো ধৰণৰ অগ্ৰিম জাননী নিদিয়াকৈ শ্ৰমিক কেইজনক কৰ্মৰ পৰা অব্যাহতি দিয়ে বজালীৰ ধুমাৰকুৰ দৈনিক বজাৰত অগ্নিকাণ্ড বিদ্যুৎ পৰিবাহী তাঁৰৰ পৰা জুই সূত্ৰপাত হৈ চখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে অগ্নিকাণ্ডত কেইবা লাখ টকাৰ সা সম্পত্তি জাগ হৈছে অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নুমোৱা হয় তামোলপুৰ জিলা সদৰৰ ঘগ্ৰা চকত অগ্নিকাণ্ড নৰেন্দ্ৰ মেডিকেল ষ্টোৰ আৰু LIC প্ৰিমিয়াম কেন্দ্ৰ সংঘটিত হয় অগ্নিকাণ্ড ভয়াৱহ অগ্নিকাণ্ডত কেইবা লাখ টকাৰ ক্ষয়ক্ষতি হোৱাৰ সন্দেহ কৰা হৈছে অগ্নি নিৰ্বাপক বাহিনী আৰু স্থানীয় লোকৰ সহযোগত জুই নিৰ্বাপন কৰা হয় জামুগুৰিহাটৰ উত্তৰ অঞ্চলৰ এক নম্বৰ মৰিখুঁটিৰ তিলোচন উপাধ্যায় নামৰ লোক এজনে এক জটিল ৰোগত আক্ৰান্ত হৈ আছে আৰ্থিক অনাটনৰ বাবে বিগত ছমাহ ধৰি এই জটিল ৰোগত আক্ৰান্ত হৈ আছে উপাধ্যায় ৰোগাক্ৰান্ত লোকজনক উন্নত চিকিৎসাৰ বাবে মুখ্যমন্ত্ৰীক সহায়ৰ আহ্বান জনাইছে পৰিয়ালটোৱে মহানগৰীৰ জুৰদৰ উড়ান সেতুৰ তলত নিৰ্মাণ হ'ব দুটাকৈ শৌচাগাৰ আৰু নুমলীগড় শোধানাগাৰৰ সহযোগত নিৰ্মাণ কৰা হ'ব শৌচাগাৰ দুটাই শৌচাগাৰকেইটাই নিৰ্মাণ কৰি উলিয়াব দুয়োটা উলিয়াব নিৰ্মাণ কৰি লায়ন্স ক্লাবে অতি কম মূল্যৰ বিনিময়তে সুবিধা লাভ কৰিব গুৱাহাটীবাসীয়ে কলিয়াবৰত 23 মাৰ্চৰ পৰা তিনিদিনীয়াকৈ হাজাৰী ভাওনা চাৰিখনকৈ খলাত প্ৰদৰ্শন হ'ব 8খনকৈ ভাওনা যাক লৈ এতিয়া যুদ্ধকালীন প্ৰস্তুতি হাতবৰ হাজাৰত আৰু ইফালে দেওবাৰে মন্ত্ৰী কেশৱ মহন্তৰ উপস্থিতিক লৈ প্ৰস্তুতিৰ সম্পৰ্কে বুজ লোৱাৰ লগতে দিহা পৰামৰ্শ আগবঢ়ায় হোজাইত ৰায়কটা কছাৰী গাঁৱত বন্যহস্তীয়ে উপদ্ৰৱ চলাইছে খাদ্যৰ সন্ধানত ওলাই অহা এটা হাতীয়ে এগৰাকী মহিলাক আক্ৰমণ কৰাত সৌভাগ্যক্ৰমেহে মহিলাগৰাকীয়ে প্ৰাণৰক্ষা পৰে ঘটনাত আহত হৈছে মহিলাগৰাকীৰ নাম ডিমুলী কেম্প্ৰাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্গত
গাইটাপুত মৃত গৰ উদ্ধাৰ কৰা হৈছে গৰটো গাইটাপু বন শিবিৰৰ কৰ্মীসকলে নদীৰ পাৰত লাগি থকা অৱস্থা প্ৰত্যক্ষ কৰিছে বৃদ্ধ হোৱাৰ বাবে গৰটোৰ মৃত্যু ঘটাৰ সন্দেহ কৰা হৈছে অকিত অৱস্থাতে থকা গৰটোৰ খৰ্গ উদ্ধাৰ কৰিছে বন বিভাগৰ লোকে মহানগৰীৰ ৰাজপথৰ হৰিণাৰ মুক্ত বিচৰণ খাদ্যৰ সন্ধানত চিৰিয়াখানাৰ পৰা ওলাই আহিছিল হয়তো হৰিণাটো কুকুৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত চিৰিয়াখানাৰ পৰা ওলাই অহা হৰিণাটো আৰক্ষী আৰু বন বিভাগৰ দল গৈ উপস্থিত হয় নাৰিকলবস্তি অঞ্চলত উপস্থিত হৈ হৰিণাটো ধৰিবলৈ সক্ষম হৈছে নহল গুজৰাট বিশ্ববিদ্যালয়ত চাৰিজন বিদেশী ছাত্ৰক প্ৰহাৰ কৰিছে দুৰ্বৃত্তই হাস্পতালত ভৰ্তি কৰোৱা হৈছে আহত ছাত্ৰকেইজনক আফগানিস্তান উজবেকিস্তান শ্ৰীলংকা আৰু বাংলাদেশৰ ছাত্ৰকেইজনে বিশ্ববিদ্যালয়ৰ চৌহদত নিশা নামাজ পঢ়িছিল মছজিদত নামাজ পঢ়িবলৈ কৈ মারপিট কৰিছিল ছাত্ৰকেইজনক আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে ঘটনাৰ সময়ত দুৰ্বৃত্তৰ দলটোৱে কেইখনমান মটৰচাইকেলো ভাঙি পেলায় দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাললৈ পুনৰ ইডিৰ সমন দিল্লীৰ আবকাৰী দুৰ্নীতি গোচৰত কেজৰিৱালক নৱেম্বৰলৈকে সমন জাৰি 21 মাৰ্চত কেজৰিৱালক পুনৰ কেন্দ্ৰীয় তদন্তকাৰী সংস্থাৰ কাৰ্যালয়ত হাজিৰ হবলৈ নিৰ্দেশ দিয়া হৈছে রাশিয়ার রাষ্ট্রপতি নির্বাচনত সাইবার আক্রমণ বিকল হয়ে পড়ে রাশিয়ার ভোটিং পোর্টেল শনিবারলৈকে ভোটিং পোর্টেলত প্রায় 30,000 বার সাইবার আক্রমণ হয়েছে রিমোট ইলেকট্রনিক ভোটিং মেশিনতো 1,60,000টা সাইবার আক্রমণ হয়েছে আমেরিকা আর ব্রিটেনের পরাই সাইবার আক্রমণ ঘটার অভিযোগ উত্থাপন করা হয়েছে প্রসিদ্ধ পাঞ্জাবি গায়ক সিদ্ধু মুসিবালার ঘর পুনৰ এবাৰ শুনা গৈছে শিশুর কলকলনি তেওঁৰ মাতৃ চৰণ কৌৰে জন্ম দিলে পুত্র সন্তান মুসিবালার পিতৃ বলকৰ সিঙে নিজে ইনষ্টাগ্রামত দেৱ শিশুটিৰ ফটো শ্বেয়াৰ কৰি এই তথ্য সদৰি কৰিছে 26 মাৰ্চত গুৱাহাটীত অনুষ্ঠিত হ'ব ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী মেচ আৰু গুৱাহাটীত ভাৰত আৰু আফগানিস্তানৰ খেল হ'ব 23 মাৰ্চত গুৱাহাটীত আহি দুয়োটা দলৰ খেলুৱৈ উপস্থিত হ'ব বুক মাই শ্ব'ৰ জৰিয়তে টিকটৰ অনলাইনৰ বিক্ৰীৰ ব্যৱস্থা কৰা হৈছে ভয়ংকর খরাঙর কবলত বিশ্বনাথ চারিআলির গড়েহাগি গাঁখন এটুপি পানির বাবে হাহাকার করবলগিয়া হয়েছে অঞ্চলটির লোকে বরষুণের আশাতে ভেকুলির বিয়া পর্যন্ত পাতিছে কৃষি পথারের পানি নোহার বাবে ভয়ঙ্কর জলসংকটের সম্মুখীন অঞ্চলবাসী আনকি বহু পক্ষীও খাবলে পোৱা নাই এটুপি পানি আগন্তুক নির্বাচনত লৈ ধুবুরী জেলা আয়ুক্তর লীলা সংবাদমেল নাকা চেকিং ফ্লাইং স্কোয়াডর টিমর দ্বারা রাজপথত তালাচী করা হব ধুবুরী লোকসভা সমষ্টির মুঠ ভোটার সংখ্যা 26,23,403 জিলাখনত মুঠ 3,024টা ভোটদান কেন্দ্র হব যোৰহাটত গৌৰৱ গগৈ পৰাভূত কৰিবলৈ বিজেপি আগবাঢ়িছে ৰণকৌশল অনুসৰি ৰাণা গোস্বামীৰ নেতৃত্বত বহু কংগ্ৰেছ নেতাকৰ্মী বিজেপি যোগদান কৰিলে দেওবাৰে মন্ত্ৰী পিতু হাজৰিকাৰ মতে গৌৰৱ গগৈ নিজেই কাটো নিশ্চিত কাৰণ যোৰহাটত নিৰ্বাচন খেলিবলৈ তেওঁৰ আত্মবিশ্বাসেই নাই লোকসভা নির্বাচন সন্দর্ভত নলবাৰী জিলা আয়ুক্ত দিলে সংবাদমেল জিলাখনত আছে মুঠ 6,13,836 ভোটার জিলাখনত 100 বছৰ গৰাকা ভোটারৰ সংখ্যা হৈছে 24 গৰাকী এইবাৰ শতায়ু গৰাকা ভোটারৰ ভোট ঘৰতে গ্ৰহণ কৰিব আয়োগে লোকসভা নির্বাচনের প্রস্তুতি সন্দর্ভত ডিফু জিলা আয়ুক্তর সংবাদমেল ডিফু লোকসভা সমষ্টির মুঠ ভোটার সংখ্যা হৈছে 8,93,054 ডিফু দ্বিতীয় পর্যায়ের অনুষ্ঠিত হব ভোটদান প্রক্রিয়া 26 এপ্রিলত ডিফু লোকসভা সমষ্টিত ভোটদানের বাবে প্রস্তুতি চলাইছে প্রশাসনে টিংখাঙত কংগ্ৰেছ ত্যাগ কৰি আপত যোগদান কৰি সহস্ৰাধিক লোকে আপৰ প্ৰাৰ্থী মনোজ চানোৱাৰৰ নেতৃত্বত অনুষ্ঠিত যোগদান কাৰ্যসূচী চামুচটোৰ আদিবাসী কংগ্ৰেছ ত্যাগ কৰি আপত যোগ দিলে মহাবীৰ বাক্সে আৰু টিংখাঙত কংগ্ৰেছ এৰি আপত যোগদান কৰিছে সহস্ৰাধিকে গুৱাহাটী মহানগৰীত পুনৰ যুৱতী নিৰুদ্দেশৰ ঘটনা গীতানগৰৰ গুৰুকুল স্কুলৰ সমীপৰে পৰা নিৰুদ্দেশ হৈছে যুৱতী দুগৰাকীকৈ শনিবাৰে নিশাৰ পৰা সন্ধানহীন হৈ আছিল সন্তোষী কুমাৰী আৰু সুমন কুমাৰী নামৰ এই দুয়োগৰাকী যুৱতী বিগ ফাইটৰ বাবে সাজু হৈছে ৰাজ্যৰ 14টা সমষ্টিৰ প্ৰাৰ্থী ডিব্ৰুগড় যোৰহাট গুৱাহাটী ধুবুৰী নগাঁও কোকৰাঝাৰ সমষ্টিত আকৰ্ষণীয় হ'ব নিৰ্বাচনী ভোটযুদ্ধ ৰাজ্যৰ ৰথী মহাৰথী নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে প্ৰতিটো সমষ্টিত নিৰ্বাচনী কেম্পেইনত নামি পৰিছে সকলো প্ৰাৰ্থী ডিব্ৰুগড় যোৰহাট গুৱাহাটীত গাঁৱে গাঁৱে গৈ প্ৰাৰ্থীয়ে চলাইছে প্ৰচাৰ যোৰহাটতো বৃহৎ সংখ্যক লোকৰ বিজেপিত যোগদান সমষ্টিয়া সমষ্টিয়ে ভেটি বিচাৰি ভোট বিচাৰি প্ৰাৰ্থীৰ নিৰ্বাচনী প্ৰচাৰ চলিছে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰ কটাবাৰীত চলালে নিৰ্বাচনী প্ৰচাৰ গুৱাহাটীৰ পৰা মৰাভৰলু নদীৰ ওপৰত জাবৰ বুটলো আহক আৰু চেভ ভৰলু কাৰ্যসূচীৰে ভোটাৰক আকৰ্ষণ কৰাৰ চেষ্টা জাগিৰোডৰ নেলি ডিফু লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেং পশ্চিম কাৰ্বি আংলঙৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে প্ৰাৰ্থী এগৰাকীয়ে বিজেপিৰ কঠোৰ সমালোচনা কৰিছে জয়ৰাম ইংলেঙে যিখন দেশৰ ৰজা বেপাৰী হয় সেই দেশৰ প্ৰজাভিকাৰী হবই বুলি কৰিছে সমালোচনা নির্বাচনী আচরণবিধি বলবতার পিছতে নিয়ম ভঙ্গ উত্তর গুৱাহাটীতে জিলা আয়ুক্ত কার্যালয়ের সম্মুখতে উলমি আছে প্রধানমন্ত্রী মুখ্যমন্ত্রীর হোর্ডিং সরকারি আসনি প্রচারের হোর্ডিং এতিয়া আড়ি থা আছে প্রশাসনে গ্রহণ করা নাই কোনো ব্যবস্থা বিরোধী দলের মাজত বিভাজনে বরপেটা নিশ্চিত করব মিত্রজোটর জয় এই মন্তব্য করেছে দাবি করেছে বরপেটা লোকসভা সমষ্টির মিত্রজোটর প্রার্থী ফণীভূষণ চৌধুরীর বিরোধী ঐক্য মঞ্চ থানবান হয়ে যাওয়া বলে মন্তব্য করেছে প্রায়বোর দলে বরপেটা নিজাববীয়াকে প্রক্ষেপ করেছে প্রার্থী
গুৱাহাটীত বন্দা দিন ওপৰতে ধনলুটৰ ঘটনা ধনলুটি নিলে এজন লোকৰ পৰা এটিএম কাৰ্ড হলাই এজন লোকৰ পৰা লুটি নিলে 40,000 টকা এগৰাকী অবসৰপ্ৰাপ্ত বিষয়ৰ পৰা কৌশলেৰে দুৰ্বৃত্তে লুটি নিছে ধন হন্দিৰাম ডেকা নামৰ লোকজনৰ পৰা ধনলুটৰ ঘটনা গুৱাহাটী বন্দাস্থিত ষ্টেট বেংকৰ এটা এটিএমৰ ধন লুটিছিল দুৰ্বৃত্তই হন্দিৰাম ডেকা নামৰ লোকজনে 5,000 টকা উলিয়াইছিল এটিএম কাৰ্ডখনেৰে আৰু সেই সময়তে এজন যুৱকে পিছফালৰ পৰা কৌশলেৰে নিদি ষ্টেটমেণ্ট চাবলৈ কৈছিল আৰু তাৰ পিছতে লোকজনৰ একাউণ্টৰ পৰা নাইকিয়া হয় ধনখিনি কোকৰাঝাৰ জিলাৰ আয়ুক্ত প্ৰদীপ কুমাৰ নিবেদীৰ সংবাদ মেল আৰু এখন সংবাদ মেল আয়োজন কৰি 1 নম্বৰ কোকৰাঝাৰ জনজাতি লোকসভা সমষ্টিক লৈ কেইবাটাও তথ্য সদৰি কৰিলে তেওঁ কোকৰাঝাৰ সমষ্টিৰ মুঠ ভোটাৰ সংখ্যা হৈছে 14,70,270 গৰাকী নিৰ্বাচন সময়ত সমষ্টিটোৰ প্ৰতিটো স্থানতে থাকিব নিৰ্বাচন আয়োগৰ চোকা দৃষ্টি নলবাৰী গোৱৰদল পদ্মপাৰা চকত মহাবিষ্ণু যজ্ঞ দেওবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচী আৰম্ভ হৈছে মহাবিষ্ণু যজ্ঞ ভাগ আৰু বিশ্বশান্তিৰ বাবে আয়োজন কৰা হৈছে এই যজ্ঞ 5 শতাধিক মহিলাই মৰা পাগলা দিয়া নৈৰ পৰা শোভাযাত্ৰা কৰিছে জল আহৰণ কৰিছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল